বন্ধুসকলে চাওক, ৰাতিপুৱা 4:33 হৈছে। এতিয়া উঠি পেলাই মাছটো চাব যাওঁ, কালি ফাঁচি জালানটো চাওঁ। নমস্কাৰ বন্ধুবান্ধৱীসকল, আজি পুনৰবাৰ স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ। আজি যোৱাকালি ফাঁচি জালখন আনিছিলোঁতো, আজি পাতিবলৈ গ'লোঁ আৰু 4:33 হ'ব সম্পূৰ্ণ। এইয়া ৰাতি মাছ পাতিবলৈ গৈছিলোঁ, চাওক সন্ধিয়া এইকেইটা আজি লাগিছে। জিকা ভোল ইয়াত, অঁ চৰি, জিকাৰ লগত আলু চালু লগত মাছৰ জোল। আৰু এয়া চাওক, ধুনীয়াকৈ পুঠি মাছ মজাকৈ ধুনীয়াকৈ থৈ দিছে ফ্ৰাই কৰি দুজন দুজন আমাৰ। আৰু এটা চাওক, এয়া এটা পোৰা মাছ, বিলাহী, ধনিয়া পাত, আদা, নহৰু, জলকীয়া লৈ লৈছোঁ চাটনি এটা বনাবলৈ। এয়া ধুনীয়াকৈ পিটিকা কৰিলোঁ। এই ধনিয়া পাতটো এজনীয়ে নাখায় মানে, সেই গতিকে মানে তাইটো অঁতৰ উলিয়াই লওঁ, তাৰপিছত আমি খাম। সেয়া পানী মগ ভাল ভাল কাঁহী চাওক, এয়া কাঁহী চাওক, ভাল ভাল লৈছে, মোক বেয়া বেয়া দিছে। বন্ধুসকল, ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আৰু এয়া চাওক, এতিয়া বৰ্তমান খাবলৈ আৰম্ভ কৰোঁ। কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাম ৰ'ব আপোনালোকক। আৰু এয়া আৰু খোৱা তেনেকৈ লোকেল মাছৰ খোৱাটি বেলেগ, আৰু যোনে যোনে খাইছে কমেণ্ট কৰি জনাম। বন্ধুসকল, এয়া চাওক, এতিয়া বৰ্তমান খান্দি লৈছোঁ ধুনীয়াকৈ, আৰু এতিয়া খাম মই। আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আকৌ এবাৰ কৈছোঁ, কৰি দিব প্লিজ বন্ধুসকল। Oh, my God.